Uy, nada. Ay, ¿qué es eso? Uy, Nilo. Uy, Nilo. Uy, Nilo. Uy, Sa, Sa. Bol, bol. Bol, bol, mané. Gate con canique por home. Pagate, ¿eh? Uy, Nilo. মটু কইছিল নহয় এই জনিক লগত আনিলে এই জালা নিব সময় নিব পাৰ যেতিয়া ঘৰ গেটত সোমাই পালেহি থাক মই যাওঁ মৰিবলৈ ওলাইছিলি কিয় তহঁতি বিন্দাছ বাৰ্থডে পাৰ্টি খাই চিনেমা চাই ঘূৰি ফুৰিবি আৰু মই টেবুলত পুবাৰে বহি দিম হা নম্বৰ দিব কৰিছো দেৰি এই মাছ ৰাতিখন কিহৰ চুপতি কৰি আছো পাৰ কোন দিছি ওই কোন দে দে এই ৰস দেছ আদি লাগি আছো কালি লৈ ৰবি যদি বাহিৰত পৰদি আছে হেৰ মই গৈ লওঁ প্ৰথমতে মই সোমাই বাইকখন থৈ বাৰাণ্ডাৰ পৰা মোবাইলটো চলাই চুকাই দিম তেতিয়া কি হ'ব তাৰ মানে গ্ৰীণ ছিগনেল তই সোমাই আহিবি আকৌ হ'ব হ'ব তই যা আৰু শুন তই বাৰাণ্ডাত পৰি দিয়াৰ আগতে পাদুকাযোৰ খুলি হাতত লৈ ল'বি এইযোৰ পিন্ধি পকাত খোজকাঢ়িলে এমাইল আঁতৰলৈকে শব্দ যায় হ'ব হ'ব তই যা নাথাকিবি ৰিগনেল দিবি দেই দেৰি নকৰিবি মই কৈ মোবাইলটো চলাই দিম দেই ইয়াৰ কি হ'লনো বাৰু মা ইমান মহ Ha ha ha.
ভাত খালে অলপ দিনৰ পাছত লোকৰ ঘৰত হালোৱা খাটিবলৈ গ্ৰেজুৱেট বিচাৰিব। হয়তো কিমান ৰাতিখন লৈ অহা মানে সিও ফচিলে ময়ো ফচিলো। আজি নিদুহঁতৰ ঘৰত আছে। ভাত পানী খালে নে সিহঁতি? জেঠ পেহালৈ যিহে ভয় কৰে, দুইটাই চাগে ভাত পানী নোখোৱাকৈয়ে শুই থাকিলে। ইয়াতে খা, পিতাহত সাৰ পাব লাগিলে বাব। ও বা, তই সদায় সদায় ক'ত যাও নীলদাহঁতৰ লগত? সদায় সদায় যাম বুলি ক'লি যে। নহয় নো কি, তাহান দুটা ল'ৰা মানুহ, কওঁতা কোনো নাই। পেলুখিনিখন বৰ্তাকি গৈছিলে জান, এইবাৰ যদি পাৰ্চেণ্টেজ কমিবলৈ হয় তাক বোলে ঘৰত সোমাবলৈ কিনি দিয়ে। আৰু নিৰুৰ যদি ৰিজাল্টটো কিবা খেলিমেলি হয় তাক গম পোৱা নাইতো। আৰু তোৰ তোৰ নিজৰ কথা নকলি যে, তোৰ পাৰ্চেণ্টেজ কমিলে পিতাৰ নাকটো ক'ত থাকিব? নহ'লে উপায় নাইকিয়া হৈছে অ, কিমান মিছা মাতিম কচোন পিতাহঁতৰ আগত। গ্ৰেজুৱেশ্যন কমপ্লিট হ'ব, পিতাই মোলৈ দৰা চাব আৰু মাই ফুট, তেতিয়াতো এইখন ঘৰ কোনো কোনো তই, গতিকে এইকেইটা দিনত প্ৰপাৰ্ট কৰ না ভাই। তই আজি ওলাই যাওঁতে মোক কৈ থৈ গৈছিলি যে তহঁত তিনিটা প্ৰতাপ শৰ্মা ছাৰৰ ওচৰলৈ গৈছ কিবা পঢ়িবলৈ, আৰু পিতা কলেজৰ পৰা আহি প্ৰতাপ শৰ্মা ছাৰলৈ ফোন কৰক। ভাগ্য ভাল তহঁতৰ কথাই কোনো লালে, কলেজৰ কিবা এষ্টাব্লিছমেণ্ট ডে ফাংচনৰ কথা পাতি ফোনটো থৈ দিলে। কিন্তু কচোন, তহঁতি ইমান ৰাতিখনলৈকে ক'ত ঘূৰি ফুৰিছিলি? চিনেমাখন চালো
গুলাই চিনেমা বে মানে তো কথা নাই বতনা খালি মারপিট একদম। ও বা মই তোর ভালর কারণে কইছো ও প্লিজ নিজকে অলপ হলনি কর না হয় নাকি সেটা কো চাও র ই পলদান আহিল যে কত গল এই কত কি মারাতে খন লৈ হা মানে হিউ পছিলে মো পছিলু আজি নিদু হত ঘর আছে ভাত পানি খালে নাকি হন্তি জেট পেহালো জিহে ভয় করে দুইটাই সাকে ভাত পানি নুখুয়া কয়ে শুই থাকিলে মো কথা তো চিন্তাই করা নহল দেখিছনে যিমান দিন পার হৈ গল তই যদি এবাৰো ট্রাই করিলে হেতেন মাকে মোক আজি জয় বুলি মাতিবলৈ আরম্ভ করিলে হেতেন কিনো কৈ আছ ডাঙৰকে নক কিয় একো শুনা নাই ঐ গৰু মাজত দেখোন ইয়াত কৈছিলো আহিব নোৱাৰো বোলো ভাত পানী খাবলৈ পালিনে দেই তেজনী ফোন থ একো শুনা নাই এই ইমানকৈ চিঞৰিছ কিয় দেখা নাই হিউৱে ফোন কৰি কৰি পোৰ কৰি আছে কিনো বকিছে মুখৰ ভিতৰতে একো শুনাও নাপাওঁ হেয়া মতে কাম কৰিম আৰু নফচিম সেইটো জানো হ'ব পাৰে ও বা শুই থাক না প্লিজ বৰ টোপনি ধৰিছে অ কিটা পছিলে অ কচোন ক বলে আৰু কি আছে ভাত নাপালো ভাগৰো লাগিছে এতিয়া শান্তিত শুব পৰা নাই তই ফোন থ শান্তিত শুব পৰা নাই মানে কি হ'ল কচোন আহিয়ে বাৰাণ্ডাতে বুঢ়াই যিটো ৰূপ দেখুৱালে ক'ত আৰু ভিতৰত গৈ ভাত খাই শুবি ক বাহিৰত গোদানটোতে দুয়োটাই পানী ভগনীয়া মানুহ পৰা দি পৰি আছো হৈ পল কাইলৈ টাউন ক্লাবত শ্যামক দাৱৰ আৰু কোণাল গাঞ্জাৱালা আহিব নাযাওঁ শুনিনে ফ্ৰী শ্ব' সেইকাৰণে কৈছো নাযাওঁ বুলি ক'লো নহয় নাযাওঁ শুনঠ মেলেজ কিয় হৈ পল ফোনটো কাটি দিলো পাই সভ্য Thank you.
আর নীল তয়হে কাখেদি পার হৈ যাওঁতে এনাস্থিসিয়া দি থৈ গল নেকি জঠৰ হৈ গলি যে হব ই টিকিং কৰি নাথাকিবি চাই থাকোঁতে থাকোঁতে যিমান দিন পাৰ হৈ গ'ল তই যদি এবাৰো ট্ৰাই কৰিলেহেঁতেন মাকে মোক আজি জোঁৱাই বুলি মাতিবলৈ আৰম্ভ কৰিলেহেঁতেন ঠিকেই অকাল পক্ক জোঁৱাই হ'ব যা যা পৰতা বনত বাস যি কৰিব লাগিব এতিয়া মই নিজেই কৰিব লাগিব লাগে ৰহো লাগে ৰহো এই বল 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 এই নীলু ক'ত গ'ল পাপা মই যাওঁ নীল তোৰ লগত মোৰ অলপ কথা আছিল মই কলেজ যাওঁ যাবি প্ৰথমতে মোৰ ক'বলগীয়াখিনি শুনি ল ঠিক আছে তাহাঁতে বাৰু দেউতাৰ পৰা 200 টকা নিলে ধৰি ল'লো মিছা মাতিয়ে নিলে তাতে তই ইমান চিঞৰি মৰিছ কিয় কালিলৈ আমাৰ পল ৰবছনৰ KB কলেজৰ উচ্চতৰ মাধ্যমিক কলা শাখাৰ ছাত্ৰী সুন্দৰী সুনয়না সুভাষিনী সৰ্ব গুণ সম্পন্ন শ্ৰীমতী শিখা ফুকনৰ লগত মধুৰ